Hello guys. Hi. Hi guys. আৰু এতিয়া আমি মন্দিৰলৈ গৈ আছো ওপৰত এটা মন্দিৰ আছে গণেশ মন্দিৰ ইয়াৰে আমাৰ নিউ ফ্ৰেন্ড নতুন বন্ধু আছে কিছুমান একদম ইয়াং ইয়াং এ ব্ৰ হাই কৈ দিয়া নাম কিটা কৈ যোৱা একো নাই হে ইফালে চা নাম কৈ যোৱা কি নাম মোৰ নাম নাই ও তোমাৰ ধনঞ্জয় তোমাৰ নয়ন কি নাম চিংৰা ওয়াও ঠিক আছে আমাৰ গাইড হয় এইকেজন ঐ তোমাক চলো ভিডিঅ' বনাই দিম হা ইয়াত দলং এটা আছে দলংটো পাৰ হ'বা আৰে হাফ লং সেই দলং একো না ফুল লৈ ল'বা এছএমএছ ভাই এয়া আমি গণেশ মন্দিৰ পাইছোঁ এই বেকগ্ৰাউণ্ড লোৱা ওপৰত দিয়ে কেমেৰা এনেকৈ ন পাহাৰবিলাক লোৱা এইটো শিৱ মন্দিৰ নেকি নে শিৱ মন্দিৰ এয়া মজা চোন পূজা দিছিলে ধুনীয়া জেগা আছে এইটো শিৱলিংগ ন বুজিছা আৰু এয়া আমি ইমান ধুনীয়া জেগা এটাত আহিছোঁ খুব ভাল লাগিছে আহি কিনে পৰিৱেশটো ধুনীয়া ইয়াৰ ন ইয়াতে কোনোবাই পূজা দিছিলে এইটো দিয়ে এই মানুহৰ ভৰি দিয়ে এই আমাৰ ভৰি আৰু এয়া গণেশৰ মূৰ্তি টেঙালাংছো ৱাটাৰফল ৱেষ্ট কাৰ্বি আংলং খুব ধুনীয়া জেগা এটা আৰু ইয়াতে আমি জানিবলৈ পাইছোঁ জনপ্ৰবাদ আছে যে এইটো এটা মানুহৰ পদচিহ্ন হয় ন হয় ন পদচিহ্ন ইয়াত পূজাৰী মানে যিজনে আৰু গণেশ মন্দিৰটো আহিছিলে হয় নেকি তেওঁৰ পদচিহ্ন হয় পূজাৰী পদচিহ্ন ন পূজাৰী নে কাৰ নাজানো মই ভালকে তেনেকুৱা কয় আৰু মানুহে ন মানুহে পদচিহ্ন লোকেল মানুহ আছে ইয়াৰে আমি কৈছোঁ তেনেকৈ জানিবলৈ পাইছোঁ খুব ধন্য আহি ভাল লাগিছে আমাৰ জেগাটো এয়া শিৱলিংগটো চাওক কিমান ধুনীয়া পৰিৱেশত আছে গণেশৰ ফুলটো দেখাই দিয়ক আপুনি হয় এইটো আৰু এয়া গণেশৰ সুৰটো আছে আমি দেখালৈ গৈছোঁ তাতে পূজা কৰা হয় গণেশ পূজা কৰা হয় ঠিক আছে আৰু এইটো চিৰি দিয়া আছে এইফালে আপুনি নামি আহিব পাৰিব এনেকৈ ড্ৰোন শ্বট ল'ব পালে মজা লাগিল হয় ন আপোনালোকে কেতিয়াবা ইয়ালৈ সময় সুযোগ মিলাই আহিব জেগাটোত আহি বহুত ভাল লাগে মনটো ফ্ৰেছ হৈ যায় প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ একদম সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশ গছ গছনি চৰাই চিৰিকটি আৰু আমাৰ লগত আছে এয়া লোকেল কণ ভাইটিহঁত তোমালোকে ইয়ালৈ প্ৰায় আহি থকা ন ঠিক আছে সাৱধান Thank you. Hi. Hi guys. ঠিক আছে আমি এতিয়া যাবলৈ ওলাইছোঁ বল
কি আছে ভয়ে লাগিছে জেগাটো ভয় লাগে ন এটা আহি থাকে ন একো ভয় নাই যে জেগাটো ড্ৰোন শ্বট লৈ দেখাব পালে মজা লাগিলে গম পোৱা না ইয়ালৈ মানুহ আহি থাকেতো পিকনিকৰ ছিজনত বহুত মানুহ ইয়াতে এতিয়া অফ ছিজন চলি আছে ন